হাৰিয়ানাক মডেল হিচাপে ল'ব অসম চৰকাৰে। হাৰিয়ানাৰ দৰেই অসমত তৃতীয়বাৰ চৰকাৰ পাতিব বিজেপিয়ে। সকলো জল্পনা কল্পনা প্ৰতিষ্ঠান বিৰোধী ঢৌ এক্সিট পোলক অহাৰ প্ৰতিপন্ন কৰি হাৰিয়ানাত হেট্ৰিক কৰিবলৈ সক্ষম হ'ল গেৰুৱা দলটোৱে। হাৰিয়ানাৰ এই ফলাফলে এতিয়া দুগুণ উৎসাহী কৰি তুলিছে অসম বিজেপিকো। এখন চৰকাৰ তৃতীয়বাৰলৈ শাসনলৈ অহা সহজ নহয়। হাৰিয়ানা বিজেপিয়ে সেয়া কৰি দেখুৱাইছে, অসম বিজেপিয়েও সেয়া কৰি দেখুৱাব। হাৰিয়ানাৰ দৰেই অসমতো তৃতীয়বাৰলৈ বিজেপিয়ে চৰকাৰ গঠন কৰাৰ সজোৰে দাবী কৰিলে কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাই। এখন চৰকাৰে দহ বছৰ শাসন কৰাৰ পাছত এখন ৰাজ্যত পোন্ধৰ বছৰৰ কাৰণে মানে তৃতীয়বাৰৰ কাৰণে শাসনলৈ অহাটো ইমান সৰু কথা নহয়। আমাৰ চৰকাৰখনে নিশ্চয়কৈ চাগে ভাল কাম কৰিছিল আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ আশীৰ্বাদ আছে, সেইকাৰণে চাগে এই কথাটো হ'বলৈ পালে। গতিকে মই আপোনালোকক ক'ব খুজিছোঁ, আমি অহংকাৰ নকৰোঁ, আমি আৰু কাম কৰিম। আমি অসমত বহুখিনি কৰিছোঁ, আৰু কাম কৰিম। আমি হাৰিয়ানা আমাৰ মডেল হ'ব, তৃতীয়বাৰৰ কাৰণে অসমত আমি চৰকাৰ বনাম। আৰু আগন্তুক যি পাঁচটা বিধানসভাৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব, পাঁচোটাৰ পাঁচোটাতে আমি জয়লাভ কৰিম। হাৰিয়ানাৰ মডেলটোতো হ'ল বিধানসভাৰ তৃতীয়বাৰৰ কাৰণে একেৰাহে চৰকাৰ কৰা। গতিকে অসমৰ মডেলটো হ'ব হাৰিয়ানা মডেল। আমাক বহুতে মডেল হিচাপে লয়, আমাৰ অৰুণোদয়টো ভাৰতবৰ্ষৰ অন্য ৰাজ্যই মডেল হিচাপে লৈছে। আমাৰ ডেৰ লাখ চাকৰি কেনেকৈ দিছোঁ সেইটোক বেলেগ ৰাজ্যই মডেল হিচাপে লৈছে। 2026ত হাৰিয়ানাৰ মডেল গ্ৰহণ কৰিব দলটোৱে। কিন্তু বিজেপিৰ যদি তৃতীয়বাৰৰ কাৰণে একেৰাহে চৰকাৰলৈ অহা ৰিচেণ্ট দিনত মডেল হৈছে হাৰিয়ানা। আমি হাৰিয়ানাৰ মডেল ল'ম, আমি জিকিম, আমি ৰাইজক সেৱা কৰিম, ৰাইজৰ কাৰণে কাম কৰিম। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দ্বিতীয়বাৰৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী হ'ব। উপনিৰ্বাচনৰ বুজ ল'বলৈ মন্ত্ৰীগৰাকী বিহালী সমষ্টিত উপস্থিত হৈছিল আৰু দলীয় কৰ্মীৰ সৈতে নিৰ্বাচনী ৰণকৌশল প্ৰস্তুত কৰে। এখন চৰকাৰে দহ বছৰ শাসন কৰাৰ পাছত এখন ৰাজ্যত পোন্ধৰ বছৰৰ কাৰণে মানে তৃতীয়বাৰৰ কাৰণে শাসনলৈ অহাটো ইমান সৰু কথা নহয়। আমাৰ চৰকাৰখনে নিশ্চয়কৈ চাগে ভাল কাম কৰিছিল আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ আশীৰ্বাদ আছে, সেইকাৰণে চাগে এই কথাটো হ'বলৈ পালে। গতিকে মই আপোনালোকক ক'ব খুজিছোঁ, আমি অহংকাৰ নকৰোঁ, আমি আৰু কাম কৰিম। আমি অসমত বহুখিনি কৰিছোঁ, আৰু কাম কৰিম। ভিডিঅ' জাৰ্নেলিষ্ট তাজেনৰ সৈতে বিহালীৰ পৰা ত্ৰিবেণী বৰা, এন বি নিউজ।